নাম প্রতিমা বৰ্মা। হয়, আপোনাৰ কি হৈছিল? মই প্ৰথমতে মই পাইছিলোঁ ইউটিউবত পাই মই যোৱা বছৰ বিশ্বকৰ্মা পূজাত পাইছিলোঁ মই ইউটিউবত পাই মই চালোঁ মই ইউটিউবত তাৰপৰা চাই ভাবিলোঁ ময়োচোন সুস্থ হ'ব পাৰিম ইয়াত ই প্ৰাৰ্থনা কৰি মই ঘৰতে খুব প্ৰাৰ্থনা কৰিলোঁ মই প্ৰাৰ্থনা গৃহলৈ নহা আগতে মই খুব প্ৰাৰ্থনা কৰিলোঁ ঘৰতে প্ৰাৰ্থনা কৰি কৰি মই সুস্থ হ'লোঁ ঘৰতে মই ভাবিলোঁ সুস্থ হোৱাৰ পাছত মই এখন ফেন আৰু মই পাতি প্ৰাইজ বহিবৰ কাৰণে দিম বুলি মই লৈ আহিছোঁ আৰু মই এনেকৈ সুস্থ হ'লোঁ আৰু এবাৰ মই লঘোণ প্ৰাৰ্থনাও দিলোঁহি এটা সম্পূৰ্ণৰূপে সুস্থ মই হয়।